मारती है। क्यों ना हम तुम चले जाके अलमस्त बैठ जाने राहों के वेलकम बैक गाइज और नतुन ब्लग सकोक स्वागत और देखा पासी सकते शु आस भात पानी खाए और कि मैं हुआ ना मैं नतुन ब्लग तो आरम्भ कर दिल्ली सेकेंड डे गुड मर्णिंग और सेकेंड डे आज आम ब्लग इन नागालैंड आम गई एगेन आज बजार आज कि बजार कर गई आम आज राइट डायरेक्शन लिया तो नहीं टर्न ठीक लिया तो सही लिया मटन सीना के जी सात আমি খটখটিৰ ফালে নগলো কাৰণ ইয়াতে পাই গলো ওচৰতে বজাৰ তো ইয়াৰ পৰা গৈ ললো কাৰণ আজি ৰবীন্দ্ৰদা যাব গৈ গুৱাহাটী যাব তাৰ পৰা আকৌ ইম্ফাল যাব তো ফ্লাইট আছে গতিকে বেছি দেৰি হ'লে এটা এক বজে মই হেন আপোনাৰ ফ্লাইট এক বজকে পঞ্চাছ মিনিট তো আমি আকৌ মাটন বনাই কিবা কিবি ধেৰ টাইম লাগিব গতিকে সোনকালে ৰুমত গৈ বনাই মেলি খাই মানে চি অফ কৰিব লাগে হয়নে ন তো ৰুম যাই পিনি আমি এতিয়া লগ পাই আছো আমি নামিছো এতিয়া স্মার্ট পয়েন্টত যাব এয়া কি বাকি বজার লব আছে আর এফালে আছে ডিমাপুর সবতকে ডাঙর চার্জ এটো আমি এটা হমাইছো ইয়া ডার্ক চকলেট এলা ব্রাউন রাইস এফালে সব নিজৰ নিজৰ বস্তু লিছে আপনি কি আলিয়া কোকোনাট না ये थोड़ा सा रहा दिमापुर का सबसे बड़ा चर्च तो हम आलो घर आ पा इतना चाह एक खाँ कारण ब्रेकफास्ट करा हुआ ना आम इफाले सबे बिजी आसे काम चाम चलि मैं इफाले चाह बन दूँ दूध चाय पियेंगे गुड़ मास सर मास मूआ मास आम इतने अक खुआ खुआ न মানে পালো এদিন মানে আমি রিলায়েন্স মার্কেট উমাই দিলো তার ডাঙর ডাঙর আছে আর আমি এদিনে আলোহী আলোহী এদিনে সেফালে কিবা অ হেডুই তো একটু মানে বসে আমি চাই ঠিক দিলে এটা আর এটা দালচিনি দিলো ও বেয়ের পেকেটা ইলাইচি নাই দেখো স্ক্যাম দেখো এটা ঠগিলে আপনা এটা গার্লিক দি আছে না এটা ফ্রিজত থব নেকি আনি মানে থৈ দিব বনাব লগা মানু আছিল একে আপ বনা লবা আছে না আৰু খৰি মছলা পুৰা ডাল দো হৰি মছলা মতলব কোন চাই এ খৰি খৰা মছলা ইয়ে দাদা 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 আচ্ছা আচ্ছা দাদা দে আমা আমাৰ সাহু হৈ গ'ল কাঁচা পিয়াজ চিলি দে বৰাবৰ কাটে কাটে ন
কাটেগা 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 দিলে মটন বনাবলৈ নাই দেখোন বে শ্বিট কালি কি হ'ল গম পাইনে নাইছ মই মটন বনাই আছিলোঁ চৰি মই মাছ ফ্ৰাই কৰিবৰ কাৰণে ইমান তেল ঢালি দিছিলোঁ নাই মই এতিয়া মুঠি মাৰিব ন চাহ বাকী ৰেডি আৰু এইফালে আপুনি মটনত জলকীয়া দি আছোঁ মেৰিনেট কৰিবৰ কাৰণে আপুনি কিন্তু মঠিব দেই এইটো টিকেট কেঞ্চেল কেছে ये भाई साहब जाने वाला था अभी टिकट कैंसिल कर रहा है क्योंकि हम लोग का मीटिंग है यार 11 बजे मटन बन खा के हम लोग मीटिंग अटेंड करना होगा तो बात ऐसा है हनी बोल दिया हनो जगह वाला बोलो चली मिली हुई है सब यानी सारे ये फलों रोज़ আমি আছোঁ মানে নাগালেণ্ডত আৰু নাগালেণ্ডত আমি একচুৱেলি ক'ব গ'লে অলপমান কিছুমান বিভিন্ন ধৰণৰ কাম লৈ আহিছোঁ লগতে ব্লগিং কৰিম বুলি আহিছোঁ আৰু লোকেশ্যন চাব আহিছোঁ আৰু ছেকেণ্ড আমি আজি যোৱা কথা আছিল কহিমা কিন্তু আজি ড্ৰপ হ'ল কালি ড্ৰপ হ'ব আমি চাগে পৰহি মানে আমি কহিমা যাম তো কহিমা ট্ৰিপটো আপোনালোকে দেখি পাব তো আজি এতিয়া আমি নাগালেণ্ডত মটন বনাব লৈছোঁ ভাই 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 অকণমান লাগে মটন কি কি দিলোঁ দেখিলে আপোনালোকে হানিবৰ সময়ত অকণমান জোৰ লাগিব তাত চবিলাক মাতিব পাৰে আপোনালোকে খানাৰ টাইমত বহুতে কমেণ্ট দিছে যে সিহঁতক ঘৰত মাতিছে কিছুমানে এজনে বাক্সাত মাতিছে আৰু এজনে মৰিগাঁও মাতিছে বৰপেটা বৰপেটা মাতিছে তো আমি পিঁয়াজ আৰু গোটা নহৰু অলপ এই মেৰিনেটত নিমখ চিমখ চব দিয়া আছে উলিয়াই আনিম নেকি এতিয়া কি নাই নাই নালাগে অলপ পিঁয়াজ দিলোঁ অলপ লাল মিৰ্চ পাউডাৰ দিলোঁ কিমান টাইম বনাব সেইখিনি হা কিমান টাইম ভাজিব অকণমান টাইম ভাজিম আৰু অলপ জিৰা দিব নেকি নাহা ধলিয়া নাই আমি এই কাম কৰে অলপ জিৰা দিছে জিৰা দিছে লামাজি লামাজিটো আমটো চিয়ার্স চিয়ার্স এটা ইউনিভার্সিটি অফ ব্রকফোর্ড নেই হ্যাঁ টমফোর্ড আরে টমফোর্ড নেই কি বলবে মাদার ফাদার ইয়েস এ লোক বহুত বড়া হো গিয়া অভি উমর মে মটনটো টেষ্টি হ'ব মই ব্ৰাউন ৰাইচো আহি গৈছে আজি দেখা পাইছে ন ব্ৰাউন ৰাইচ ক'ৰ পৰা আনিছোঁ আমি একচুৱেলি এটা ইঞ্চিডেণ্ট হ'ল এটা দুজনী ছোৱালী আছিলে কাউণ্টাৰত যোনে বিল লয় তো বিল লৈ আছে বিল দি আছে চকীদাই বিল দিয়া মানে চকীদা আছিলে পাগল হ'ল দেখ কে শক্তি ভাই কাৰ্ডি ভুল গিয়া কিতনা সুন্দর ইনসান হ্যাঁ ভুলে গেল লড়কি দৌড় দৌড় কে আয়া দৌড় দৌড় কে ভাইয়া আপকা কাম খতম ভাইয়া তো নেই বলা সৈয়্যা বলা তো সৈয়্যা নাম শুনে তো হ্যাঁ उसको शायद भैया सुनाई दिया होगा लेकिन वो सैया बोला था एक्चुअली हां उसके बाद दिया ऐसे कार स्लो मोशन में देखा हम लोगों ने ऐसे हाथ से पकड़ा है हां हां सिनेमैटिक शॉट लेना चाहिए था हम लोग का गलती हो गया रे মানে আজি এটা দুর্ঘটনা ঘটি গেছে সফটওয়্যার লগত এটো বলে কোন দুর্ঘটনা নহয় এটো এটো দুর্ঘটনা বলি নকয় কার্ডখন পাহৰি আছে তা তো ইমান কথা বনাই বনাই আৰু আলি পৰা সোৱালী কে চাই চাই কিনা সেই কার্ড তো পাহৰি গৈছে পাহৰি গৈছে এইটো কব মই বিচাৰিছো লামাজে ডাইৰেক্ট কৈছে সোৱালী চাই চাই কার্ড পাহৰি গৈছে আৰু যেতিয়া এটা সুন্দৰ থাকিছে আপোনালোক যদি ডিমাপুৰ আহে এটো কি নাছিল দোকানৰ নাম স্মার্ট পয়েন্ট স্মার্ট পয়েন্ট লাগে যাব স্মার্ট পয়েন্ট তাতে যদি ডাঙ্কান বস্তিতে আছে ডাঙ্কান বস্তিতে হ্যাঁ তাতে যাব আপোনালোকে তো আমি চাই আছোঁ এতিয়া নিজৰে ব্লগ এয়া
কারণ ভিউ বহুত কমি আছে আপনাদের বহুতে চা নাই ব্লগ যিসকলে চা নাই ব্লগবিলাক সোনকালে গিয়ে চাও ইউটিউব চ্যানেলত নাচালে নাই আপনার চয়েস তো আজি যোন ব্লগ বনাই আছো এটা এই আজি আপলোড করিম হয় কি নাই সকিয়া আমার মাজত মাংস হৈছে নো এটা দিব মাছ কণীবিলাক কিবা ভাল নহয় বইল কৰিছো ভাল এইখিনি নাই পাঁচ দহ মিনিট কিবা এনেকে মাংসবিলাক এৰা এৰা যায় মানে কিয় বা বেয়া চাগে এইবিলাক এইফালে ব্লগ চলি আছে আমাৰ নিজৰে আমি হামলোক মানে আমি এতিয়া পিব গৈ আছো গ্ৰীণ টি হয় নাই ভাই গ্রিন টি নবনা আগতে গ্রিন টি হয়ে গেছে মানে তাতে আমি হালদি দি পিনে হেৰি কৰিছিলোঁ যে এটো আমি অলরেডি সাইডত লাগি আছে মানে এবিলা বাসন এখন না এক্সট্রা কে গরম পানি উতলা বাসন লাগে এটা ইয়াতে গ্রিন টি দিম গ্রিন টি কো দিতো লিপ্তন কালি মই কাল কফি বানাকে পিয়ে আইছো কালি ব্লগত কোমল বুলি এটা শব্দ লৈছিল কোমল কোন হয় হৈছি কোমল কোন নামাজি কোমল কোন কোমল হ্যাঁ কোন आपने बोला था कल ब्लॉग खत्म मतलब कल जब अपलोड किया ब्लॉग वो लास्ट में एक कोमल नाम का कोमल है शक्ति का एक तो क्रश है क्रश तो क्रश वाला आ रहा है ना क्रश वाला आ रहा है अच्छा क्रश वाला आ रहा है अच्छा शक्ति का क्रश वाला आ रहा है वाली नहीं आ रहा है तो इसलिए उसका नाम भी कमल है कमल कोमल कोमल ओके मिलाएगा आप लोग को कमल से कोमल से कोमल से हाँ लड़का है या लड़की है यहाँ पे जुई लगी गई यार जुई लगी से गेस्ट तो ऑफ कर लो এইটো কাম নহ'ব চব দিয়া পুৰা জ্বলি গ'ল আঠা আঠা গৈছে আজি মৰি গ'ল হয় মানে যদি মই নাচালো হয় হে ধেমাজি আগৰ আজি মে নাই দেখা তো ওপৰ পাল বেয়া আৰু জুই লাগিছে মানুহজন দৰ্জা খুলি পাই হামলোক অন্দৰ হে अरे फटने से काटना पड़ेगा इसको यहाँ में बंद कर दिया है अंदर में ये दादा ऐसे क्या तो लगा दिए से नतुन पाइप मन जाता आज नहीं तो सब ऐसा है कि अभी आपका लाइफ का एक और एक इंसिडेंट ऐड हो गया लाइफ में ये बोल बोल पाएगा कहीं पे ये? मैं पहला दिन ही बोला लामा जी कि ये पाइप से थोड़ा बहुत हवा लीक कर रहा है हाँ बोल रहा था तो उस टाइम बनाना था ना बनाना पड़ा हाल ही नहीं होता था कि होइसे कि इंसिडेंट तो मुझे याद है बहुत ही ब्लॉग से ऐसे ना के सब मैं आसु बोल रहा हूँ ना के कथा से तो बातें शक्ति दा और लामा जी ता या तेल शक्ति दा ता लामा जी ऐसे ताने क्या दिखा ना ऐसा मैं बन इतनी ऐसा गुस्सा सब हाँ
যোনটো আমাৰ হেৰি আছে ৰবীন্দ্ৰ দা, সি মানে বহি আছে টিভি চাই, কিন্তু ফ্ৰিকুৱেণ্টলি গেছটোৰ ফালে ফ্ৰিকুৱেণ্টলি এতিয়া গেছটো চাই আছো, বহুত কিবা কিবি হৈ গ'ল, আপোনালোকে দেখা পাই আছে, কিন্তু মাংসৰ আপডেট দিয়া হোৱা নাই। মাংসটো এতিয়া আমি এইটো লক কৰি দিছোঁ, চিটি মাৰিলে হ'ল, 3-4 চিটি মাৰাই দিম, তাৰপিছত মাংস ৰেডি। আমাৰ ব্ৰাউন ৰাইচ হৈ আছে এফালে, লামাজিহঁতৰ কাৰণে বগা ভাত উঠাই দিম, তো হৈ যাব। আৰু আমাৰ নাগালেণ্ডত আছোঁ এতিয়া, আৰু কহিমা যোৱা প্লেনিং আছে, কহিমাত আমাৰ বেলেগ এটা কাম আছে, সেইটো কামো হ'ব, কিন্তু আজি মিটিং আছে অলপমান দেৰিকৈ, মানুহকেইজন আহি আছে, কিন্তু সেইবিলাক বাৰু বেলেগ কথা। তো আপোনালোকে ব্লগ এনজয় কৰি আছে নে নাই কমেণ্ট কৰিব, কমেণ্ট কৰিলে ভাল লাগে, কমেণ্ট কৰিলে আমিও ৰিপ্লাই দিওঁ আপোনালোকক, তো সেইটোৱে কথা, চাই থাকক। আৰু আমি আমাৰ নিজৰ পুৰণা ব্লগ, মানে চৰি পুৰণা ব্লগ, আৰু লগতে আমাৰ আনলাকি গোলাপ বুলি এটা ভিডিঅ' আছিলে, সেইটো চাই আছোঁ। তো আপোনালোকে যদি চোৱা নাই, নষ্ট লোৱাৰ গৈ চাব পাৰে। আমাৰ খানা ৰেডি হৈ গ'ল, আমি ছাৰ্ভ কৰিলোঁ, এয়া ৰেডি, তো আমি খাওঁ এতিয়া লাহেকৈ, লামাজল মই দিলেকৈ খাব। শক্তিদা খাই আছে, টেষ্ট কেনেকুৱা হৈছে আজি? মজা, এবাৰ খাওঁ, খালোঁ, খাওঁ। মটন দেখা পাইছে রাইস, তো একবার খাকে দেখাই, বঢ়িয়া একদম, কুছ ইনগ্রিডিয়েন্ট अधूरा रह गया था, घी, हाँ, घी और दही, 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 ये दोनों होता, ये हम लोग बाद में खा लेंगे बाहर में जाके, उसके बाद सेक करेंगे, ठीक है, मिक्स अप हो जाएगा, तो मैं भी बिना देरी किए, ये मटन का, बेस्ट पार्ट तो तुम ही खा रहे हो, नल्ली, अच्छा टक टक करके, नगर नहीं, थोड़ा नमक ज़्यादा है, चीनी से तो मेरे को ज्यादा लगता है, नमक तो आई लव इट, मुझे चाहिए चीनी, इसका नमक बिना देने से भी उसको नमक ज्यादा लगता है। बढ़िया बाइट लो, আপোনাৰ লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব চব কৰি দিব, বাই বাই, বাই বাই বুলি দিয়ে, চলো চলো, সায়োনাৰা।